Hello viewers, welcome to my YouTube channel, Borkarot Poultry Group. I am Najam Ali, Borkarot Poultry Group. This is the Sunali Murgi Farm, Borkarot District, Saulabari, Khullur Dar. আৰু খুলুৰ দাই এক বছৰ ধৰি সোনালী মুৰ্গী ফাৰ্ম কৰি আছে আৰু তেওঁ অলৰেডি চাৰিবাৰ মুৰ্গী সোনালী মুৰ্গী বিক্ৰী কৰিছে আৰু তেওঁ যিটো আমি সোনালী মুৰ্গী দেখিলোঁ ডাঙৰ হেতু 30 দিন বয়স হৈছে আৰু এটো 2 দিন বয়স হৈছে বুডিং দিয়া আৰু ইয়াতেও চাৰিখন সোনালী মুৰ্গী আছে আপোনালোকে চাওক বুডিংটো কেনেকৈ কৰিছে তো আপোনালোকে বুডিংটোৰ বিষয়ে অলপ জানিব তো শোনা ফুলুর দাই কেনেকৈ বোরিং কৰিছে তো প্ৰথম অৱস্থাত একেবাৰে আপোনাৰ প্লাষ্টিকৰ পেপাৰ দিয়া হৈছে তাৰ ওপৰত প্লাষ্টিকৰ বস্তা দিয়া হৈছে তাৰ ওপৰত টু দিয়া হৈছে আৰু তাৰ ওপৰত প্লাষ্টিকৰ পেপাৰ দিয়া হৈছে আৰু তাৰ ওপৰত নিউজ পেপাৰ দিয়া হৈছে আৰু তাৰ ওপৰত পলিথিন এৰি দিছে পলিথিন এৰি দি তাৰ ওপৰত দানা দিছে আৰু পানী ঢিংকা দিছে তো আপোনালোকে বোরিং কৰিলে এনেকুৱাকৈ বোরিং কৰিলে যদি আপোনালোকৰ বোর্ডিংটো ভাল হয় তেনেহ'লে আপোনালোকৰ কোৱালিটি মৰ্টালিটি কমি যাব আৰু যদি আপোনালোকৰ কোৱালিটি মৰ্টালিটি কমি যাব তেতিয়া আপোনালোকে লাভৱান হ'ব পাৰিব এইটো হ'ল 30 দিন বয়সৰ সোনালী মুৰ্গী চাওক আপোনালোকে কেনেকুৱা কি গ্ৰোথ আহিছে কি সুন্দৰ কোনো বেমাৰ আজাৰ নাই আজি গৰমৰ দিন কাৰণে চাৰিওফালে যিখিনি পেপাৰ দিয়া আছে সেইখিনি উঠাই দিয়া হৈছে যাতে বতাহ চলাচল কৰিব পাৰে আৰু আপোনালোকে ফাৰ্মটো বনালে এনেকুৱা ঠাইত বনাব যাতে বতাহ চলাচল কৰিব পাৰে আৰু ৰ'দ পৰে কিয়নো বতাহ চলাচল কৰিব পাৰিলে আৰু ৰ'দ পৰিলে সেই ফাৰ্মৰ বহুত বেমাৰ কমি যায় চাওক ফাৰ্মটো কি সুন্দৰ কেনেকুৱা কৰি বনাইছে খৈলদার সোনালী মুরগি ফার্ম তো আমি এজন সফল ফার্মার বলে কব পারো তো অলরেডি আমি করে আছে আর তো লাভবান সম্মুখীন হয়েছে গরমের দিন কারণে বোর্ডিংয়ের উপর দিয়ে একো দিয়ে ছেড়ে দেওয়া নাই আর লাইট একটা আছে সব বোর্ডিংয়ের পলিখিন দৌড়াদৌড়ি করে আছে ফুলিল ভাই গো সব কিছু না দেখো পার যে বাচ্চা আমি সব আপনার বহুত আমি দুটা ঠাইত বোর্ডিং করা হয়েছে দুশো দুশো করে আর আপনার যেতিয়া পলিখিন আনিব পলিখিন আনার লগে লগে আপনার দানা নিদিব আপোনালোকে পোৱালিখিনি আনাৰ লগে লগে অৰাচল বুলি এটা মেডিচিন আছে অৰাচল সেই মেডিচিনটো আপোনালোকে খাবলৈ দিব এক লিটাৰ পানীত অৰাচল 10 ml দিব যদি আপোনাৰ 2 লিটাৰ পানী লাগে তেনেহ'লে 20 ml কৰি দিব আৰু অৰাচলৰ পানী 2 ঘণ্টা খোৱাৰ পিছতহে আপোনালোকে দানা খাবলৈ দিব আৰু যদি আপোনালোকে পোৱালিখিনি আনাৰ লগে লগে দানা খাবলৈ দিয়ে তেনেহ'লে আপোনালোকৰ পোৱালিৰ ডাইজেশ্যন নহয় আৰু পানী পানী পায়খানা কৰিব আৰু অলপ বগা বগা পায়খানা কৰিব আৰু দুই এটা মৰ্টালিটি হ'ব আৰু আপোনালোকে চাওক ডাঙৰ মুৰ্গীখিনি সোণালী মুৰ্গীখিনি তেওঁ এতিয়া ৰেগুলাৰ সোণালী মুৰ্গী ফাৰ্ম কৰি আছে আৰু তেওঁ এনেকুৱা এটা পৰিকল্পনা লৈছে যে এক মাহৰ মূৰে মূৰে তেওঁ সোণালী মুৰ্গী আনিব সেইটো যাতে ডাঙৰ হৈ বিক্ৰী কৰিব পাৰে আৰু বিক্ৰী হোৱাৰ আগতে আপোনাৰ